ভাই রাজনী দলে ভাই মধ্যে আমাক ভোট নিদিয়ে ইয়াক ৰাতিপুৱা গধূলি ৰাতিপুৱা গধূলি খুৱাই ফুলাটো পেলাই থওঁ আমাকো দিব নালাগে তেতিয়া তাক আকৌ দিব নোৱাৰিব হয় না আকৌ ভাবি এটাই কৈছে আমাৰ 500 টকাৰে তে আমি মান খাই ইচ্ছি আছে আৰু তাতে আমাৰ ডাবেশ্বৰ বুলি কয় ডাবেশ্বৰ ৰাহু সেই ৰাতিপুৱাৰ পৰা খুৱাইছে তাক গধূলিকে পৰি আছে খেলাত লৈ আহিছে সেই ভূতটোকে দিব নোৱাৰিলে চাইছোঁ জ্বলন্ত প্ৰমাণ মোৰ গাঁৱত আছোঁ বেলেগত মই নেযাওঁ বেলেগত মই নেযাওঁ মোৰ গাঁৱতে হৈছে ভূতটোকে নিদিলেহি গতিকে এইবাৰ আহি মাতৃসকলে মোক যিহেতু মই ভগৱানৰ কৃপাত মই প্ৰতিনিধি হ'ম যি দলতে নহওক সেইটো বেলেগ কথা কিন্তু আপোনালোকৰ মানুহ মতা কেইটা মানে দুদিন মানে থৈ দিবি ঘৰ যে যাব ওলাব নোৱাৰিবি কাৰণ ওলাই গ'লে বেলেগে মোৰটোৱে তোক দিগদাহে কৰিব আমাৰ ইলেকশ্যন যোৱাৰ পিছত আমাৰ ৰমাই বোপাই দিব তই খাবি বাছ তে তই ওলাই নাযাবি ইলেকশ্যন যোৱাৰ পিছত আমি দিম সি খাব মই দিম সি মনে মনে খাই থৈ দিবি তাই ইলেকশ্যন যোৱাৰ পিছত খাবহি তথাপি আগত নিদিবি তাৰ কাৰণে মই আহি মাতি সকলো আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ এই মঞ্চ পাই কৈ পাৰিব লাগিব কওক যে ৰমা কাণে দেউৰী কোনো দলক আমাৰ দল অদল নাই আমাক লাগে মানুহটো হয় নে কওক ৰমা কাণে দেউৰী কোনো দল নাই যে ৰমা কাণে দেউৰী কোনো দল নাই আমাৰ মানুহটোক লাগে দল আছে সেইটো বেলেগ কথা কোনোবা ৰাজনৈতিক দলৰ প্ৰতীক লৈ আহিব ৰমা কাণে দেউৰী সেইটো বেলেগ কথা কিন্তু ৰমা কাণে দেউৰী হিচাপে আমি ভোটটো দিম আৰু পশ্চিমত মোৰ আই মাতৃসকলে বয়োজ্যেষ্ঠসকলে মোক কয় মোপাই তুমি য'তে উঠা আমি ত'তে দিম কিন্তু আমাক কোনো তোমাৰ কাৰণে আমাক কোনো প্ৰতিচিহ্ন নালাগে ৰমা কাণে দেউৰী আমি ভোটটো দিব লাগে এইটো আমি জানো যে সেই কথাটো আজি বৌচৰাগাঁও ৰাইজ সেই কথাটো বটদবা সমষ্টি চাৰিটা পঞ্চায়ত ৰাইজ এটা ভোট আপোনালোকে বিচলিত হ'ব নাপায় কোনোবাই ব্যক্তিগতভাৱে মোক বেয়া পোৱা বেলেগ কথা কোনোবাই ব্যক্তিগতভাৱে বেয়া পোৱাটো স্বাভাৱিক কথা কিন্তু সাময়িকভাৱে আমাৰ ৰাইজৰ যি কাম হ'ব লাগে সেই কামৰ মানুহ হয়নে নহয় প্ৰকৃত কামৰ মানুহ হয়নে নহয় সেই কথাটো চিন্তা কৰি ভোটটো প্ৰদান কৰিব লাগে গতিকে আজি ইয়াত থকা মোৰ আই মাতৃ সকলো বয়োজ্যেষ্ঠ সকলো মই আহ্বান জনাম অনুৰোধ জনাইছোঁ যে ঘৰত থকা অনুপস্থিত ব্যক্তিসকলক আপোনালোকে ক'ব হয়তো আপোনালোকক ক'ব যে ৰমা কাণে দেউৰীয়ে কি ভাষণ দিলে আপোনালোকে আদৰি আনিছিলে নহয় সম্বৰ্ধনা জনাইছিলে নহয় কি দিব কি দিব একো নিদিয়ে একো নিদিয়া কোৱা যিজন ব্যক্তি সি কাৰ পৰা কি পাইছে তাক প্ৰশ্ন কৰিব লাগে তুমি কি পাইছিলা ঠিক আছে ৰমা কাণে একো নিদিয়ে তুমি কি পাইছা তাক প্ৰশ্ন কৰিব লাগে গতিকে এই যিবিলাক মানুহৰ অন্তৰ সদায় কুৰবুদ্ধি থাকিব সি সদায় কুৰবুদ্ধিয়ে চিন্তা কৰিব কেতিয়াও তাৰ অন্তৰ কেতিয়াও ভাল হৈ নাহে এতিয়া আমি সম্বোধনা অনুষ্ঠান ইমানতে ৰাখিছোঁ তেতিয়া আমি সভা কাৰ্যসূচী আৰম্ভ কৰিছোঁ আমাৰ আমন্ত্ৰিত